আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে অসম প্ৰাথমিক শিক্ষা আইনখন প্ৰণয়ন কৰা হৈছিল 1911, 1920, 1926, 1930। চ' শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, 1926 চনত অসম প্ৰাথমিক শিক্ষা আইনখন প্ৰণয়ন কৰা হৈছিল। বুনিয়াদী শিক্ষা আঁচনিখন গঠন কৰা হৈছিল 1935, 1937, 1938, 1940। চ' কাৰেক্ট এনচাৰ, বুনিয়াদী শিক্ষা আঁচনিখন গঠন কৰা হৈছিল 1937 চনত। MDMৰ সম্পূৰ্ণ নামটো হৈছে দুপৰীয়াৰ আহাৰ শিক্ষণ সামগ্ৰী ৰাতিপুৱাৰ আহাৰ শ্ৰৱণ দৰ্শন আহিলা। চ' শুদ্ধ উত্তৰটো হ'ব MDMৰ সম্পূৰ্ণ গড়টো হৈছে দুপৰীয়াৰ আহাৰ, অপশ্যন নম্বৰ ক, যাক আমি মিড ডে মিল বুলি জানো। খ্ৰীষ্টান মেচিনেৰীসকলে পোনপ্ৰথমে কেন্দ্ৰস্থল পাতিছিল নগাঁও জিলাত, শিৱসাগৰ জিলাত, গোৱালপাৰা জিলাত, কামৰূপ জিলাত। গতিকে শুদ্ধ উত্তৰটো হ'ব খ্ৰীষ্টান মেচিনেৰীসকলে কেন্দ্ৰস্থল পাতিছিল শিৱসাগৰ জিলাত, অপশ্যন নম্বৰ গ। অসমীয়া ভাষালৈ উল্লেখযোগ্য বৰঙণি যোগোৱা ভাষাটো হ'ল আৰবী, নেপালী, কাৰ্বি, বড়ো। অসমীয়া ভাষালৈ উল্লেখযোগ্য বৰঙণি যোগোৱা ভাষাটো হ'ল বড়ো ভাষা। গতিকে শুদ্ধ উত্তৰটো হ'ব বড়ো, অপশ্যন নম্বৰ ঘ। আয়োডিনৰ অভাৱত কি ৰোগ হয়? গৰল, কুকুৰিকণা, ডায়েৰিয়া, থাইৰয়ড। চ' শুদ্ধ উত্তৰটো হ'ব আয়োডিনৰ অভাৱত গৰল ৰোগ দেখা দিয়ে, অপশ্যন নম্বৰ ক ইজ দ্য কাৰেক্ট এনচাৰ। অসমৰ আটাইতকৈ পুৰণি তেল খদানগৰটো হ'ল গুৱাহাটী, ডিগবৈ তেল খদানগৰ, বঙাইগাঁও, নুমলীগড়। গতিকে শুদ্ধ উত্তৰটো হ'ব ডিগবৈ তেল খদানগৰ। এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে নিশ্চয় মনত ৰাখিব। অন্তৰীপ উপন্যাসৰ লেখক কোন? নিৰ্মলপ্ৰভা বৰদলৈ, কুমাৰ কিশোৰ, শিলভদ্ৰ, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। অন্তৰীপ উপন্যাসখনৰ লেখক হ'ল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। বিশ্ব জল দিৱস কেতিয়া পালন কৰা হয়? 21 জুন, 20 জানুৱাৰী, 20 ফেব্ৰুৱাৰী, 20 মাৰ্চ। চ' শুদ্ধ উত্তৰটো হ'ব বিশ্ব জল দিৱস পালন কৰা হয় 20 মাৰ্চ, অপশ্যন নম্বৰ ঘ। আজি আমাৰ শেষৰ প্ৰশ্নটো তথা 10 নম্বৰ প্ৰশ্নটো হ'ল ধাপাত নিষিদ্ধ দিৱস পালন কৰা হয় 31 জানুৱাৰী, 31 মে, 31 জুলাই, 31 আগষ্ট। চ' গতিকে শুদ্ধ উত্তৰটো হ'ব ধাপাত নিষিদ্ধ দিৱস পালন কৰা হয় 31 মে। চ' বন্ধু বান্ধৱীসকল, আজি আছিল একেটাই 10টা MCQ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ। আশা কৰিছোঁ আপোনালোকৰ উপকৃত হ'ব। আৰু যদি ভিডিঅ'টো ভাল লাগে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ বিদায় লৈছোঁ, বাই বাই এণ্ড